हेलो नमस्कार मैडम नमस्कार कोन तो कोन प्रश्न आपण करो रितना तो के चलते तो आ गया कोन कोन प्रश्न कोन तो और गया जो पण सोवर सला बॉर्डर लाइन पोहोचला हम्म तापरे तेरे बॉर्डर लाइन पार हो तो मु डॉक्टर मते मान करला पण फास्ट पीरियड रे बाहर ती मेडिसिन खांत ना वो को एक टाइप रे रोंदू नॉर्मल है जो तापर मोर चलता जी नॉर्मल पकी नॉर्मल भी होई गला जालगा पुणे बरीचानाला जतळ तण 500 वर्षापर्यंत मु एफेक्ट 21 12 तारिक रु मीटिंग शिकार तो पद्धति वाला बत्ती पांकेन तो नबो बाकी ओके सर कोण आहे र सोल्युशन निश्चय एक्चुअली गोड बहुत भलो हो कथा कहिले आमे ডায়বেট চিহ্নট হ'ব সম্পূৰ্ণ ৰূপে স্বাভাৱিক ৰ এই দুইটি ষ্টেজ মাজেৰে গোটেই আপোনাৰ যি ক'লে বৰ্ডৰ লাইন ডায়বেট যা আমি চাইণ্টিফিকালি কৰি থওঁ প্ৰি ডাইবেট অথবা ডায়বেটৰ প্ৰায় অৱস্থা গোটেই ইয়াৰ ডেফিনিছন ৰংিয়া যি নৰ্লি ফাষ্টিং ব্লডচ চুগাৰ অথবা খালী প্লেটৰ পেটৰ যি ৰক্ত শৰ্কৰাই যদি শহে মিলিগ্ৰাম ৰু কম ৰে তাহ স্বাভাৱিক শহেৰু শহে পঁচিছ ডাইবেটিছৰ পূৰ্ৱাৱস্থা शे छब्बिस अथवा ताठु अधिक से डबेटिस खाइबा पर सुगारटा नर्माली शे चालिस तर कथा शास रु दुईशुम डाइबेटस र पूर्वावस्था दुईश रु अधिक रे डबेटिस गरि तृतीय हौँ एच अथवा जो विगत तिन मास रक्त सर्करा कंट्रोल जहाँ जिम्मी पाँच दशमिक छ शतकडारु स्वाभाविक अवस्था पाँच दशमिक छु छ पाँच हौ पूर्वावस्था छ दशमिक पाँच रु रे फ्राङ्क डाइबेट ଏବଂ ଦେଖିବେ ଆପଣ ଯେତେକ ବିଶ୍ୱସ୍ତରୀୟ ତଥା ଆମର ଜାତୀୟ ମାନେ ଯେଉଁ ଡାଇବେଟିସ୍ ଜନିତ ସଂସ୍ଥା ରହିଛନ୍ତି ସମସ୍ତେ କୁହନ୍ତି କି ପଇଁତିରିଶ ବର୍ଷ ଡେଇଁଲା ପରେ ପ୍ରତ୍ୟେକ ବର୍ଷ ଆପଣମାନଙ୍କର କିଛି ବି ଯଦି ଲକ୍ଷଣ ନ ରହୁଛି ତଥାପି ଏହି ଫାଷ୍ଟିଂ ପୋଷ୍ଟ ପ୍ରାଣ୍ଡେଲ ମାନେ ଖାଇବା ପରେ ଏବଂ এই এচ বি ওয়ান সিটি করা দরকার যাদারা কি আপনার যদি রক্ত সরকার অল্প মাত্রায় বড়ি আপনার ডাইবেস যদি পৌঁছাতে সাধারণ খাদ্য পেয়ের নিয়ন্ত্রণ তাছাড়া ব্যাায়ামের আপনার স্বাভাবিক অবস্থাও ফেইপারে কিন্তু যদি দেখলে তা ধীরে ধীরে কলাপরে বি যদি আপনার ডাইবেস আগে অগ্রসর হাও তাছাড়া রক্ত সরকার বহুমাত্রা বড়ি তাহলে নিশ্চয় রূপে ট্যাব্লেট নেওয়া দরকার শুণত অধিকাংশ লোকের গোটে ধারণা রয়েছে যে ট্যাব্লেট নেওয়া দেহার কি আমি কিডনি লিভার খারাপ হয়ে যাব কি যে ট্যাব্লেট খাব নাই কাৰণ যে কোনো টেবলেট বৰ্তমান আপোনাৰ খাওঁ তাৰ আমোদন প্ৰক্ৰিয়া চাৰিটা ফেজ ৰ

অৰ্থ যাভাৱ অৱস্থা আও যে কোনবি আপোন যদি প্ৰক্ৰিয়া কৰোঁ ত'লে পুনৰবাৰ কেবহেবি ডায়বেটিছ হ'ব নাই সেইটোৱাক আমি কৈ থওঁ ৰিভৰ্চিবিলিটি কিন্তু যি আমাৰ বিচেচ কৰি তিনোটি ষ্টডি ৰ গোটেই কাউণ্টৰ বেলেঞ্চ কাউণ্টৰ পইণ্ট ডাইৰেক্ট ষ্টডী যা কিহাৰ আঠ আৰু দহ হাজাৰ ষোলৰে ঘটিছিল যি কোৱা গ'লে কি জা লোকৰ যি দৈনিক খাদ্যৰ ৰকুৱাৰমেণ্ট ৰতৰশ ৰু দুই হাজাৰ কালোৰি তাৰ পৰিৱৰ্তে যদি জনে ଆଠଶହ ପଚାଶରୁ ନଅଶହ କ୍ୟାଲୋରି ଯଦି ଗ୍ରହଣ କରନ୍ତି ଏବଂ ସେଇଟା ଯଦି ଗୋଟେ ଆଟଲିଷ୍ଟ ଛଅ ସାତ ମାସ ଯାଏଁ ଗୋଟେ ମେଣ୍ଟେନେନ୍ସରେ ରୁହନ୍ତି ତାହେଲେ ତାଙ୍କ ବିନା ମେଡ଼ିସିନ୍ରେ ମଧ୍ୟ ৰক্ত শৰ্কৰা স্বাভাৱিক স্তৰক পলাই আচিব যাক ৰিভৰ্চা কোৱা যায় নাই তাহুক কোৱা যায় ৰেমিচন ৰেমিচন হ'ল ৰক্ত শৰ্কৰা নিন্ত্ৰণ বিনা মেডিচিন ৰিভৰ্চা কেৱি চাইণ্টিফিকালি মানে পচিবল অথবা সম্ভৱ নুহে কাংকি না ডায়বেট যেতিয়া আপোনাৰ চিহ্ন হ'ব তেতিয়া বেলেগক অলৰেডি আপোনাৰ পচাশ শতকড়া বিটাকোচ যা ইছুন উৎপত্তি কৰি থাকে তাহ নষ্ট হৈ যায় তাহ গোটেই ক্ৰ মানে মানে গ্ৰজুলি প্ৰগ্ৰেছিভ ন মানে মানে তাহাঁ ক্ৰমশ বঢ়ি বঢ়ি যায় ଯଦି ପ୍ରାଥମିକ ଅବସ୍ଥାରେ ଆପଣ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ଆପଣଙ୍କ ବୟସ କମ୍ ଅଛି ଆପଣ ମୋଟା ଅଛନ୍ତି କମ୍ ମାତ୍ରାରେ ସୁଗାରଟା ଯଦି ବଢ଼ିଛି ଏବଂ ଯଦି ଷ୍ଟ୍ରଙ୍ଗ୍ ଫ୍ୟାମିଲି ହିଷ୍ଟ୍ରି ରହିଛି ସେତେବେଳେ ଆମର ଆମେ କହିଥାଉ ଆପଣ ଯେମିତି ଡାଇଟିସିଆନ୍ଙ୍କ ସଂସ୍ପର୍ଶରେ ରୁହନ୍ତୁ ଅଥବା ଡାକ୍ତରଙ୍କ ସହ ପରାମର୍ଶ କରନ୍ତୁ ଆଜିକାଲି

হ্যালো আই গেস্ট শুনি পৰচন্তি হয় এনাউন্সটা লাগিয়া নমস্কার স্যার আপونکو শুনুছন্তি কান প্রশ্ন কোন্তু হ্যাঁ বোলাঙ্গীৰি কোথিলি স্যার চঞ্চল আনন্দ হুম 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 আমোৰো স্যার আগৰ তিকা সুগৰ ছিলা স্যার ডায়াবেটিক ছিলা হুম আউ নিশ্চয় মানে যে আমার প্রথমে আমি যে আরভ কথাটি কি ডাইবেটিস চিকিৎসার মুখ্য লক্ষ্য হোক আমার জটিলতা দূরে রক্ষা এবং আপনার যে কে পা ঝিমা হওয়া জলাপড়া হাওয়া পিন ফোড়া ভেবে লাগবে অথবা আগামী সময়ের স্পর্শটা চাল যাওয়া যা দ্বারা কি সে জাঁবি পারি কোশি যদি মানকর মানে কন্টাটে মাড়ি দিকে অথবা যদি মন্দির চারাটে প্রদক্ষিণ করার সেই পাদত ফোটকা হলে বি জাঁপারাই তে এটা কুয়া যায়ুরোপাথি অথবা স্নায়বিক দুর্বলতা যা কি প্রায়ত ষাঠি সতু শতকড়া ডাইবেস রোগী ক্ষেত্রে দেখা দিয়ে এর সর্বপ্রথম চিকিৎসা হচ্ছে নিশ্চয় রূপে আপনার ডায়াবেটিস কন্ট্রোল যেটা কি আপনার ক্ষেত্রে কহিলেন যে আপনার রক্তশরকার রাচ্ছি তথাপি যদি আপনার নিউরোপাথি রাচ্ছে আমি দেখি থাকে যে লোকর অন্য কিছু কারণ রয়েছে যেমন আমি গোটে থাইরয়েড মানে যদি হরমোন্স স্তর কমিযাই অথবা যদি আপন এক্সক্লুজিভ যদি ভেজিটেয় খালি আপনার যদি সাধা খাদ্য খাও মানে নিামিষ খাদ্য গ্রহণ করছেন তাহলে আপনার দ্বারা ভিটামিন বি টুয়েলভটি কম যাই সম্ভাবনা রয়েছে তাছাড়া ডাইবেস চান বেশি অধিক মানে পূৰা ভেজিটেৰিয় ডায় নথ কিন্তু ডায়বেটৰ নিৰোপা যি কোৱা যায় সেই নিউৰোপা সম্ভাৱনা অধিক থাকে তাৰ বহুত গোটেই বৰ কাৰণ হ'ব বৰ্তমান আলকোহলিজম বহু মাত্ৰ মদ্যপান কৰাৰ লোক ক্ষেত্ৰত দেখা যায় এইসু যদি নাই তোমাৰ মেড যাওঁ প্ৰিগাবেজে